হাই, হ্যালো বন্ধু বান্ধবী সকল, মই আজি আহিছো গ্ৰেণ্ড চিনেত আহিছো। আজি মই ফিল্ম চাবৰ বাবে, আহক আগতে টিকট কাটি লওঁ, তাৰপাছত কৈ আছো। স্ত্ৰী ৰোহী, মানে স্ত্ৰীৰ ছেকেণ্ড ফিল্মখন হ'ল ৰোহী, ভূতৰ ফিল্ম। ফিল্ম শেষ হওঁতেতো বহুত ৰাতিয়ে হ'ব, ৰাস্তাততো ঠিক নাই দে, আজি ভূতে ধৰিবও পাৰে, আৰু ৰাতি শুব পাৰিম নে তাৰ কোনো ঠিক নাই। এইখন ইয়াতে ছিট দিয়া আছে, গোল্ডত চাইনে চিলভাৰত চাইনে প্ৰিমিয়ামত চাই, আৰু কোনটো ছিটত চাব তাৰে গোটেইখিনি ইয়াতে কৈ কিনে টিকটটো কাটিব পাৰি। আমাৰ টিকট কটা হৈ গ'ল, বলক এতিয়া আমি চাই লওঁ ৰোহী। গ্ৰেণ্ড চিনে আছে 5th নম্বৰ ফ্লৰত, বলক লিফ্টত যাওঁ। সাড়ে 7টাত আৰম্ভ হ'ব, তো আমি অকণমান ৱেইট কৰিব লাগিব। এতিয়া বাজিছে 7:20। আমাৰ আগত চলা শ্ব'টো এতিয়া শেষ হ'ল, তো আমাৰ এণ্ট্ৰি হোৱা টাইম। তাৰ আগতে মই অকণমান ফ্ল'ৰটো দেখুৱাই দি আছোঁ, ধুনীয়া ফ্ল'ৰটো, আহকচোন চাই লওঁ। ছেলফি উঠিলো, এতিয়া গৈ আছো ভিতৰত। আৰামছে চকীত বহি ললোঁ। এতিয়া বৰ্তমান এডভাৰটাইজ দি আছে, গোল্ডৰ 1 নম্বৰ ছিটত বহি চাই আছো, মজাই। ক্ষমা কৰিব, মই ফিল্মখন দেখুৱাব নোৱাৰিম, কিন্তু মই চাই লৈ উঠি ফিল্মখন কেনে লাগিল কেনে নাই লগা কৈ আছো। মজা, যিটো ভয় কৰি কিনে মই ফিল্মখন চাব বিচৰা নাছিলোঁ ৰাতি ভূতে ধৰিব বুলি, কিন্তু তেনেকুৱা কোনো ভয় লগা চিন নাই, দেখুৱাইছে কিন্তু ভয় লগা চিন নাই। বিৰাট জমনি, হাঁহি হাঁহি মানে কি ক'ম আৰু, পাগল হৈ গৈছোঁ। আজিলৈ সামৰিছোঁ, বাই।